নমস্কাৰ স্বাগতম জনাইছো আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিমটো দিন আৰু নবজাৰ লাইভ আৰত প্ৰথমে আমি আপোনালোকক দি মনোনয়ন পৰ্ব দাখিলৰ গুটে খবৰ আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিমটো দিন প্ৰথম পৰ্যায়ৰ নিৰ্বাচন 19 এপ্ৰিলত আৰু মনোনয়ন দাখিলৰ অন্তিমটো দিন আজি মনোনয়ন দাখিল কৰিব কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থী জোৰহাটত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ উপস্থিতিত মনোনয়ন পত্ৰ দাখিল কৰিব বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈ কাজিৰঙাত মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ ৰাছাই কামাখ্যা প্ৰসাদ ৰাছাৰ হৈতেও উপস্থিত থাকিব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা খুনিতপুৰ সমষ্টিত মনোনয়ন দাখিল কৰিব ৰঞ্জিত কুমাৰ দত্তই ৰঞ্জিত দত্তৰ মনোনয়ন দাখিলৰ সময়ত প্ৰাৰ্থী গৰাকীক সংগ দিব অগপ সভাপতি তথা মন্ত্ৰী অতুল বৰাই ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতা ইউপিপিএলৰ মুৰব্বী তথা বিটিচি প্ৰধানৰ হৈতে প্ৰমোদ বৰো ইপিনে লক্ষীমপুৰত মনোনয়ন দাখিল কৰিব কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা খুনিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যয়ো আজি দাখিল কৰিব মনোনয়ন পত্ৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যত মঙলবাৰলৈ 11 গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে দাখিল কৰিছে মনোনয়ন পত্ৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দাখিল কৰিছে মনোনয়ন পত্ৰ একেধৰণে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে মনোনয়ন দিছে লক্ষীমপুৰৰ সাংসদ প্ৰদান বৰুৱাই মনোনয়ন দাখিল কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি তথা ডিব্ৰুগড়ৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈকে ধৰি মুঠ 11 গৰাকী প্ৰাৰ্থীয়ে এতিয়ালৈকে মনোনয়ন পত্ৰ দাখিল কৰিছে আজি অন্তিমটো দিন আজি মনোনয়ন দাখিল কৰিব কেইবাগৰাকীও প্ৰাৰ্থীয়ে আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়নৰ দাখিলৰ অন্তিমটো দিন আৰু আজি মনোনয়ন দাখিল কৰিব হেভিৱেট কেইবাগৰাকীও প্ৰাৰ্থীয়ে যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে ইফালে কাজিৰঙাত মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ ৰাছাই কামাখ্যা প্ৰসাদ ৰাছাৰ সৈতে উপস্থিত থাকিব মনোনয়ন দাখিলৰ সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আনহাতে শোণিতপুৰ সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিব আজি ৰঞ্জিত কুমাৰ দত্তই ৰঞ্জিত দত্তৰ মনোনয়ন দাখিলৰ সময়ত প্ৰাৰ্থীগৰাকীক সংগ দিব অগপ সভাপতি তথা অতুল বৰাৰ লগতে উপস্থিত থাকিব ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ইউপিপিএলৰ মুৰব্বী তথা বিটিচি প্ৰধান প্ৰমোদ বড়ো থাকিব ইপিনে লক্ষীমপুৰত মনোনয়ন দাখিল কৰিব কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই আৰু শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যয়ো আজি দাখিল কৰিব মনোনয়ন পত্ৰ আৰু ইফালে মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে গোলাঘাটৰ ঐতিহ্যমণ্ডিত আঠখেলীয়া নামঘৰত আশীষ ললে কামাখ্যা প্ৰসাদ ৰাছাই পুৱাতেই উপস্থিত হয় আঠখেলীয়া নামঘৰত আৰু ইয়াত দেখা গৈছে কামাখ্যা প্ৰসাদ ৰাছা উপস্থিত আছে তেওঁ সংগ দিলে অজন্তা নেওগে বিজেপি প্ৰাৰ্থীগৰাকীক সংগ দিলে বিত্তমন্ত্ৰী অজন্তা নেওগৰ লগতে দলীয় নেতাকৰ্মীসকলে গোলাঘাটৰ খেলপথাৰত বৃহৎ সমদল উলিয়াই জিলা আয়ুক্ত কাৰ্যালয়ত কামাখ্যা প্ৰসাদ ৰাছাই দাখিল কৰিব মনোনয়ন পত্ৰ কামাখ্যা প্ৰসাদ ৰাছাক সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অজন্তা নেওগ উপস্থিত থাকিব কৃষি মন্ত্ৰী তথা অগপৰ সভাপতি অতুল বৰা তেওঁ উপস্থিত থাকিব লগতে আন কেইবাগৰাকীও বিধায়কে উপস্থিত থাকিব সংগ দিব 10 গৰাকী বিধায়ক থাকিব বুলি তেওঁ জনাইছে আৰু পুৱা 10 বজাত গোলাঘাটত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঈশ্বৰৰ আশীৰ্বাদ ল'বৰ কাৰণে আহিছোঁ মাতখিলে মহাপ্ৰভু আৰু অজন্তা বাইদেউৱে এজন বাইদেউৰ ভূমিকা লৈ তেখেতসকলো হাত ধৰিছে আৰু ৰাইজে দিয়া এটা ভাল লগা মুহূৰ্ত আজি তেতিয়া সকলোৰে হয় আমি তপন গগৈৰো প্ৰাৰ্থনা বিচাৰিছোঁ সকলো কেণ্ডিডেটৰ হৈ বিচাৰিছোঁ আজি আজি বহুত সময়ত আমি ৰাজহুৱা কৰিছোঁ মই আজি সমস্ত কাৰণে বিচাৰিছোঁ কেতিয়াবা ব্যক্তিগত কথাটো প্ৰাধান্য হয় আজি কিন্তু ব্যক্তিগত কথাতকৈ ৰাজহুৱা কথাটো ভাল আপোনালোকৰো ভাল হওক আপোনালোকৰো ভাল হওক কি কামনা মই কওঁ বিৰোধীৰ পৰা তীব্ৰ প্ৰতিদ্বন্দ্বিতা পাওঁ আমি আমি বিৰোধীৰ কথা মই নাজানো ৰাইজ লগত থাকিলে বাকী কোন থাকে সেই কথা ভাবিব নাই বিৰোধী চিৰোধীৰ কথা মই নাজানো মই ভবাও নাই তেওঁলোকক এই মুহূৰ্তত আমি ভাবিব পাৰোঁ আপুনি দিল্লীলৈ যোৱাটো এক প্ৰকাৰ নিশ্চিত সেইটো ৰাইজে ক'ব ৰাইজে আজি আৰম্ভ হৈছে প্ৰক্ৰিয়াটো আৰু 10 দিন আছে হয় 10-12 দিন আছে গতিকে সময়টো চাই লওঁ ৰাইজক আৰু মাত দিবলৈ আছে আপুনি আজি মনোনয়ন দাখিলৰ সময়ত কোনে কোনে সংগ দিব কেশৱ মহন্ত ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াতো আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াতো আহিবই তেওঁ আহি আহি বোধহয় আহিছে তেওঁ সংগ দিব ভৱেশ কলিতা অহাৰ কথা আছিলে কিন্তু বতৰ প্ৰতিকূলৰ কাৰণে আহিব নোৱাৰিব আৰু আমাৰ বিধায়ক সকলো 10 জন বিধায়কে থাকিব বুলি আমি আশা কৰিছোঁ আজি আমাৰ প্ৰাৰ্থী বৰ্তমান ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ ডাঙৰীয়াই আঠখেলীয়া প্ৰভুৰ চৰণত আশীৰ্বাদ লৈছে আশা কৰিছোঁ প্ৰভুৱে তেওঁক আশীৰ্বাদ দিব আৰু এই নিৰ্বাচনত বহুল মানে বিপুল ভোটত তেখেত জয়ী হ'ব কণ্টেষ্টক নিৰ্বাচনত প্ৰাৰ্থী এবাৰ
কংগ্ৰেছৰ পৰা আহিছে বা আমাৰ ভাৰতীয় জনতা পাৰ্টি, কিন্তু ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থীগৰাকী যথেষ্ট মানে শক্তিশালী। গতিকে মই ভাবিছো যে আচলতে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী মানে কনটেষ্টতে অহাৰ সম্ভাৱনা নাই। 19 এপ্ৰিলত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন, ৰাজ্যৰ 5টাকৈ সমষ্টিত নিৰ্বাচনী যুঁজ 19 এপ্ৰিলত প্ৰথম পৰ্যায়তে। আৰু ৰাজ্যৰ এই 5টা সমষ্টি ডিব্ৰুগড়, লখিমপুৰ, শোণিতপুৰ, যোৰহাট, কাজিৰঙা এই 5টা সমষ্টিত হ'ব নিৰ্বাচন। এই 5টা সমষ্টিৰ কাৰ কাৰ মাজত বিগ ফাইট, প্ৰথমে যদি লখিমপুৰৰ পৰা আৰম্ভ কৰোঁ, প্ৰদান বৰুৱা বিজেপিৰ, বনাম উদয়শংকৰ হাজৰিকা কংগ্ৰেছৰ, কাজিৰঙাত বিজেপিৰ কামাখ্যা প্ৰসাদাচা কংগ্ৰেছৰ ৰজলীনা তিৰ্কী মূল দুগৰাকী যি প্ৰতিদ্বন্দ্বী। ইফালে যোৰহাটত বিজেপিৰ তপন কুমাৰ গগৈ, কংগ্ৰেছৰ গৌৰৱ গগৈ, দুই গগৈৰ যুঁজ পোনপটীয়াকৈ আৰু খুব চৰ্চিত হৈ থকা যোৰহাট সমষ্টি। শোণিতপুৰৰ বিজেপিৰ ৰঞ্জিত দত্ত, কংগ্ৰেছৰ প্ৰেমলাল গঞ্জু আৰু সকলোৰে দৃষ্টি অন্যতম আকৰ্ষণ হৈ থকা ডিব্ৰুগড় লোকসভা আসনখনৰ বিজেপিৰ হেভিৱেট প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল বনাম অজাপৰ বিৰোধী ঐক্যৰ সমৰ্থনত থিয় হোৱা অজাপৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ। এয়া আছে বিগ ফাইট, মূল যুঁজ কাৰ কাৰ মাজত হ'ব। অৱশ্যে ইয়াত আপেও দুটা আসনত, দুখনকৈ আসনত আপেও প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, ডিব্ৰুগড়ত আৰু শোণিতপুৰত। কিন্তু মূল যি যুঁজ আটাইৰ মাজত চৰ্চিত হৈ থকা, এয়া মূল যুঁজ বিগ ফাইটৰ কিছু তথ্য বা কাৰ কাৰ মাজত হ'ব মূল যুঁজ। বিজেপিৰ প্ৰদান বৰুৱা বনাম কংগ্ৰেছৰ উদয়শংকৰ হাজৰিকা, লখিমপুৰৰ যদি কথা কোৱা যায়, একেধৰণে ডিব্ৰুগড়ৰ কথা যদি কোৱা যায় সৰ্বানন্দ সোণোৱাল বনাম লুৰিণজ্যোতি গগৈ, কাজিৰঙাত কামাখ্যা প্ৰসাদ তাচা বনাম ৰজলীনা তিৰ্কী, বিজেপিৰ যোৰহাটৰ কেণ্ডিডেট তপন গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈ অন্যতম চৰ্চাত থকা যোৰহাট সমষ্টিটো, শোণিতপুৰত বিজেপিৰ ৰঞ্জিত দত্ত আৰু কংগ্ৰেছে ৰঞ্জিত দত্তৰ বিৰুদ্ধে টিকট দিলে প্ৰেমলাল গঞ্জুক। আৰু ডিব্ৰুগড় বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 3,11,20,000 টকা। যোৰহাটৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ পৰিমাণ হৈছে 2,36,30,000 টকা। লখিমপুৰৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ মূল্য 1,61,07,000 টকা। আৰু মনোনয়ন পত্ৰত দাখিল কৰা শপতনামাত এইখিনি তথ্য প্ৰদান কৰিছে প্ৰাৰ্থীকেইগৰাকীয়ে। ডিব্ৰুগড়ৰ বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হৈছে 34,31,472 টকা। ইফালে লুৰিণজ্যোতি গগৈৰ স্থাৱৰ সম্পত্তিৰ হিচাপ আছে 9,20,000 টকা। কাজিৰঙা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰজলীনা তিৰ্কীৰ স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ পৰিমাণ ক্ৰমে 8,00,000 টকা আৰু 37,60,172 টকা। কাজিৰঙা কংগ্ৰেছ প্ৰাৰ্থীগৰাকী ৰজলীনা তিৰ্কীৰ হাতত নগদ ধন আছে 89,531 টকা। আৰু আজিৰ দিনটোত আটাইতকৈ গুৰুত্বপূৰ্ণ, কিয়নো আজি অন্তিম পৰ্যায়ৰ যি মনোনয়ন পত্ৰ দাখিলৰ যি পৰ্ব, অন্তিমটো দিন আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন মানে 19 এপ্ৰিলত দেশত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন, আৰু এই 19 এপ্ৰিলতে অসমৰো 5টাকৈ উজনি অসমৰ সমষ্টিৰ নিৰ্বাচন হ'ব, ভোট যুদ্ধ হ'ব বিহুৰ পিছতে। আৰু এই ভোট যুদ্ধৰ বাবে যি মনোনয়ন পত্ৰ দাখিলৰ পৰ্ব, ইতিমধ্যে যথেষ্ট এক নিৰ্বাচনী গৰম বতাহৰ মাজতে আৰম্ভ হৈ গৈছে। কালিৰ দিনটোত দেখা গৈছিল মঙলবাৰে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে দাখিল কৰিছিল মনোনয়ন পত্ৰ। সৰ্বানন্দ সোণোৱাল, প্ৰদান বৰুৱা, গৌৰৱ গগৈ, লুৰিণজ্যোতি গগৈ, এইধৰণে ৰজলীনা তিৰ্কী, এইধৰণে কেইবাগৰাকীও শাসক বিৰোধীৰ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰাৰ পিছত আজি এই 5টা সমষ্টিৰ বাবে, লোকসভা 5খন আসনৰ বাবে আন কেইবাগৰাকীও প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ। কামাখ্যা প্ৰসাদ তাচাক তেওঁ সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ইফালে যোৰহাটত বিজেপিৰ প্ৰাৰ্থী তপন গগৈ, তপন গগৈকো সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে। কামাখ্যা প্ৰসাদ তাচাৰ লগত উপস্থিত থাকিব অগপৰ সভাপতি আৰু কাৰ্যকৰী সভাপতি ভৱেশ কলিতা, অৱশ্যে বেয়া বতৰৰ বাবে উপস্থিত নাথাকে বুলি তেওঁ জনাইছে। লগতে সংগ দিব আন মন্ত্ৰী বিধায়কসকলে। ইফালে শোণিতপুৰত আজি ৰঞ্জিত দত্ত বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন দাখিল কৰিব। শোণিতপুৰত তেওঁ সংগ দিব বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই উপস্থিত থাকিব। লগতে অতুল বৰাও, অগপৰ সভাপতিগৰাকী ইউ পি পি এলৰ প্ৰমোদ বড়ো উপস্থিত থাকিব ৰঞ্জিত দত্তৰ সৈতে। অৱশ্যে মুখ্যমন্ত্ৰী উপস্থিত নাথাকে। ৰঞ্জিত দত্তৰ যি মনোনয়ন পৰ্বৰ সবিশেষ আমি আপোনালোকক জনাম। আৰু তাৰ লগতে যদি যোৰহাটৰ কথা কোৱা যায়, অন্যতম এইবাৰ চৰ্চাত থকা যোৰহাট সমষ্টিটো, যোৰহাট সমষ্টিত আজি মনোনয়ন, আজি অন্তিমটো দিন, প্ৰথম পৰ্যায়ৰ অন্তিমটো দিন আজি মনোনয়ন দাখিলৰ। তপন গগৈয়ে দাখিল কৰিব মনোনয়ন পত্ৰ, তপন গগৈক সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু লগতে উপস্থিত থাকিব
স্বাভাবিকতে বহুকেইগৰাকী নেতা বা বহুকেইগৰাকী বিধায়কে সংগ দিব তপন গগৈক আৰু তপন গগৈয়ে হওক বা প্ৰদান বৰুৱাই হওক বা সৰ্বানন্দ সোণোৱালৰ কথাই কোৱা যাওক যথেষ্ট শক্তি প্ৰদৰ্শন দেখা গৈছে বিজেপিয়ে সম্পূৰ্ণকৈ শক্তি প্ৰদৰ্শনেৰে এই গোটেই মনোনয়ন প্ৰক্ৰিয়াত ৰেলি কৰি গৈছে বা সকলোৰে একেলগে থিয় দিছে মুখ্যমন্ত্ৰীয়ে সংগ দিছে কেইবাগৰাকীও কেণ্ডিডেটক মুঠৰ পৰা নিৰ্বাচনী গৰম বতাহ বলিছে চাৰিওফালে আৰু এতিয়াৰে পৰা আজি মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন আৰু ইয়াৰ পিছতে স্বাভাৱিকতে অনুমান কৰিব পাৰি যে নিৰ্বাচনৰ যি কেম্পেইন প্ৰচাৰ অভিযান সেয়া আৰু অধিক তীব্ৰতৰ হৈ উঠিব কামাখ্যা প্ৰসাদ ৰাছা তেওঁ 10 বজাত অৰ্থাৎ আৰু প্ৰায় এঘণ্টামানৰ পিছতেই তেওঁ দাখিল কৰিব মনোনয়ন পত্ৰ তেওঁৰ যি কাৰ্যসূচী গোলাঘাটত সেয়া গোলাঘাটৰ জেনেৰেল ফিল্ডৰ পৰা তেওঁলোকে এখন এক ৰেলী উলিয়াব এক সমদল উলিয়াব আৰু তাৰ পৰা সমদল উলিয়াই গৈ তেওঁলোকে এয়া যি মনোনয়ন পত্ৰ সেয়া দাখিল কৰিব আৰু মনোনয়ন পত্ৰ দাখিলৰ সময় সেয়া 10 বজাত 10 বজাত তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব মুখ্যমন্ত্ৰী আহি উপস্থিত হ'ব ইয়াৰ পূৰ্বে পুৱাতে কামাখ্যা প্ৰসাদ ৰাছা উপস্থিত হৈছিলে ঐতিহ্যমণ্ডিত গোলাঘাটৰ আঠখেলীয়া নামঘৰত সেৱা ললে আৰু তাৰ পিছতে আৰম্ভ কৰিছে মনোনয়ন পত্ৰ দাখিলৰ এই গোটেই আনুষ্ঠানিক পৰ্ব নুমলীগড়ৰ পৰা আমাৰ সৈতে প্ৰণৱ শইকীয়া সংযুক্ত হ'ব পোনপটীয়া সম্প্ৰচাৰৰ একেধৰণে যোৰহাটৰ পৰা আমি গোটেই পৰিৱেশ জনাম আমাৰ সৈতে আমাৰ সাংবাদিক গৌতম বৰা সংযুক্ত হৈছে যোৰহাটৰ প্ৰথমে আমি প্ৰতিক্ৰিয়া ল'ম গৌতম আজি কেনেকুৱা দেখিছে কালিৰ দিনটোতো আমি দেখিছিলোঁ যে খুব আচলতে যি নিৰ্বাচনী যি শ্ব' ষ্ট্ৰেংথ বুলি যি কোৱা হয় বা শক্তি প্ৰদৰ্শনেৰে বিজেপিয়ে দুয়োটা সমষ্টিৰ বাবে নিৰ্বাচনৰ যি ডিব্ৰুগড়ে হওক লখিমপুৰে হওক মনোনয়ন পত্ৰ প্ৰাৰ্থীকেইগৰাকীয়ে দাখিল কৰিলে আজি যোৰহাটতো তপন গগৈক সংগ দিব মুখ্যমন্ত্ৰীগৰাকীয়ে হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক মই বৰ্তমান উপস্থিত আছো যোৰহাট ষ্টেডিয়ামত আৰু যোৰহাট ষ্টেডিয়ামত কিছু সময়ৰ পিছত তপন গগৈকে ধৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তথা বিজেপিৰ অন্যান্য জ্যেষ্ঠ নেতাসকল আহি উপস্থিত হ'ব আৰু এখন ইয়াতে ৰাইজক সম্বোধন কৰিব আৰু শিৱসাগৰকে ধৰি শিৱসাগৰ চৰাইদেউ যোৰহাট মাজুলী এই চাৰিখন জিলাৰ পৰা হাজাৰ হাজাৰ লোক আজি আহিব বিজেপি পাৰ্টীৰ সাংসদ তপন গগৈ ডাঙৰীয়া আজি মনোনয়ন পত্ৰ দাখিল কৰিব সেই মনোনয়ন পত্ৰ দাখিল কৰাৰ বাবে তেখেতক সহযোগ কৰিবৰ বাবে উৎসাহ দিয়াৰ বাবে আজি বহু হাজাৰ সমৰ্থক বিজেপি কৰ্মকৰ্তা লগত অহাৰ পূৰ্ণ সম্ভাৱনা আছে আমি দেখুৱাইছো যে তাৰ বাবে যোৰহাট ষ্টেডিয়ামখনত ব্যৱস্থা কৰা হৈছে যোৰহাট ষ্টেডিয়ামত এনেদৰে অস্থায়ী এটা মঞ্চ তৈয়াৰ কৰা হৈছে আৰু ইয়াৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাইজক সম্বোধন কৰিব ইয়াত যিসকল লোক আহিব তেওঁলোকক সম্বোধন কৰিব আৰু চৰাইদেউ জিলা হওক শিৱসাগৰ হওক তাৰ পৰা বাছে বাছে মানুহ যোৰহাটলৈ আহিব কিমান মানুহ গোট খাব পাৰে আজি অনুমান কি কৰিব পাৰি কিয়নো এয়া যোৰহাটৰ ষ্টেডিয়াম আৰু তাত যথেষ্ট সংখ্যক লোকৰ গোট খোৱাৰ যি কেপাচিটি সেয়া আছে বিজেপিয়ে কি জনাইছে যে তেওঁলোকে নিশ্চয়কৈ ইয়াৰ পৰা ৰেলী কৰিয়েই যাব কিমান মানুহ গোট খাব হয় হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক তেওঁলোকে বিজেপিৰ যিসকল নেতা তেওঁলোকে বহু কথাই কয় বা 20,000-30,000 মানুহ হ'ব পাৰে বুলি তেওঁলোকে জানিবলৈ দিছে কিন্তু যিহেতু নিৰ্বাচন আচৰণ বিধি ইতিমধ্যে বলবৎ হৈ আছে আৰু যি নিৰ্বাচন আয়োগৰ যি নীতি নিৰ্দেশনা আছে যে যিমান সংখ্যক লোক আহিব প্ৰতিজন লোকৰ বিপৰীতে যি নিৰ্বাচনী ব্যয় ধাৰ্য কৰা হয় সেই পৰিমাণৰ টকা ব্যয় দেখুৱাব লাগিব গতিকে এই ক্ষেত্ৰত যদিহে 20,000 বা 30,000 লোক হয় তেনেহ'লে তেওঁলোকৰ বিপৰীতে কিমান টকা ব্যয় হৈছে বা শিৱসাগৰৰ পৰা চৰাইদেউ বা বাছেৰে মানুহ আনোতে কিমান টকা ব্যয় হৈছে ইত্যাদি ব্যয়সমূহ কৰ্তন হ'ব গতিকে সেই দিশলৈ চাই আমি কিছু সময়ৰ পিছতে ক'ব পাৰিম যে কিমান মানুহ হ'ব কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়েও এটা কথা কৈছিলে যে ৰাইজৰ সমৰ্থনৰ প্ৰয়োজন আছে যে বহু লোকৰ ভিৰ কৰি নিজৰ শক্তি প্ৰদৰ্শন কৰাৰ প্ৰয়োজন নাই বুলি এটা তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৰিছে কিন্তু মানুহ যে হ'ব আৰু বিজেপি পাৰ্টীগৰাকী যথেষ্ট সংখ্যক মানুহ আজিও হ'ব যোৰহাটত হ'ব মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব আমাক অকণমান আপুনি দৃশ্য দেখুৱাই যাওক গৌতম আমি পুনৰ আপোনাৰ ওচৰলৈ আহি আছো আমি আমাৰ সাংবাদিক প্ৰণৱ শইকীয়াৰ সৈতে সংযুক্ত হৈছো নুমলীগড়ৰ পৰা প্ৰণৱ দেখা গৈছে আজি কামাখ্যা প্ৰসাদ ৰাছাৰ যি মনোনয়ন পৰ্ব দাখিলৰ গোটেই প্ৰক্ৰিয়াটো কোন দিশেৰে তেওঁলোকে ৰেলী কৰিব সমদল কৰিব কেইবজাত তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব নিশ্চয়কৈ গীতাশ্ৰী যিহেতু দিনৰ 10 বজাত কামাখ্যা প্ৰসাদ ৰাছাই কাজিৰঙা যি লোকসভা সমষ্টিৰ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু এটা কথা ক'বলৈ
গোলাঘাটৰ যি সমন্বয় ক্ষেত্ৰ আছে সমন্বয় ক্ষেত্ৰৰ পৰা সমদল কৰি তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিব। আৰু এটা কথা দেখা পোৱা গৈছে যে পুৱাৰে পৰা বিজেপিৰ যিসকল সমৰ্থক আছিলে সেই সমৰ্থকসকল আচলতে গোলাঘাট টাউনলৈ বুলি ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু দিনৰ 10 বজাত মুখ্যমন্ত্ৰী উপস্থিতিত ভৱেশ কলিতা, অজন্তা নেওগ, অতুল বৰাসহ এটা বৃহৎ দলে আচলতে গোলাঘাটত যি কামাখ্যা প্ৰসাদ তথা যি মনোনয়ন পত্ৰ দাখিল কৰিব সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে গোলাঘাটলৈ বিভিন্ন স্থানৰ পৰা লোকসকল যান বাহনত অহা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। গীতাশ্ৰী নিশ্চয়কৈ হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এই বিষয়ে জনালে। গোলাঘাটৰ পৰা পোনপটীয়াকৈ আমি যি সম্প্ৰচাৰ সেয়া অব্যাহত ৰাখিম। 10 বজাত মনোনয়ন দাখিল কৰিব গোলাঘাটৰ পৰা আমাৰ সৈতে থাকিব প্ৰণৱ শইকীয়া আৰু লগতে গৌতমে জনাব পৰিৱেশ যোৰহাটৰ। দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইধৰণে এই যি গোটেই নিৰ্বাচনী মনোনয়ন পত্ৰ দাখিল পৰ্ব, আজি দ্বিতীয়টো দিন চাবলৈ গ'লে হেভিৱেইট কেণ্ডিডেটসকলৰ মনোনয়ন দাখিলৰ সেই দিশেৰে চাবলৈ গ'লে কালিৰ দিনটোতো দেখিছিলোঁ খুব আচলতে ব্যাপক নিৰ্বাচনী বতাহ বলিছিলে আৰু আজিও একেধৰণৰ দৃশ্য পৰিলক্ষিত হ'ব। ইউ পি পি এল কৰ্মীৰ অদ্ভুত কাণ্ড, টকাৰ বিচনাত হৈছে ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষ। ছচিয়েল মিডিয়াত ভাইৰেল বেঞ্জামিন বসুমতাৰীৰ এখনি ফটো, সেই ফটোখন আপোনালোকক দেখুৱাম। ধনৰ বিচনাত হৈছে ইউ পি পি এলৰ কৰ্মীজনে। পি এম এ ৱাই এম জি এনৰেগা আঁচনিৰ নামত ধন লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। টকাৰ বান্দেল, বান্দেলে বান্দেলে টকা। আৰু হয়তো এই ধৰণৰ কোনোবাই ছ'চিয়েল মিডিয়াত আমোদজনক মন্তব্য কৰিছে, কোনোবাই হয়তো আন ধৰণে কমেণ্ট কৰিছে, কিন্তু এইখন যিখন ফটো, এই ফটোখন ব্যাপক চৰ্চিত হৈছে। ইউ পি পি এলৰ এগৰাকী কৰ্মী, ইউ পি পি এলৰ কৰ্মীগৰাকীৰ এই কাণ্ড, টকাত হৈছে, টকাৰ ওপৰত হৈছে, গাটো টকা, দেহৰ ওপৰতো টকা লৈছে। ইউ পি পি এলৰ কৰ্মীগৰাকীৰ অদ্ভুত কাণ্ডই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। টকাৰ বিচনাত হৈছে এইজন হৈছে ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষ। ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষগৰাকীয়ে এই ধৰণৰ এটা কাণ্ড কৰাক লৈ ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে বেঞ্জামিন বসুমতাৰীৰ ফটোখন। ধনৰ বিচনাত হৈছে ইউ পি পি এলৰ কৰ্মীজনে। পি এম এ ৱাই এম জি এনৰেগা আঁচনিৰ নামত ধন লোৱাৰো আছে তেওঁৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা বেঞ্জামিন বসুমতাৰীৰ এই কাণ্ডক লৈ কিন্তু প্ৰশ্ন বহুখিনি উত্থাপন হৈছে। কিমান টকা আছে তাত? আৰু তাত বান্দেলে বান্দেলে 500 টকীয়া নোট তাত দেখা গৈছে। এই কেইবাটাও বান্দেল, এটা দুটা নহয়, কেইবাটাও বান্দেল নোটৰ ওপৰতে হৈছে। আৰু এই টকাক লৈ এই ধৰণৰ এটা অদ্ভুত কাণ্ড কৰাক লৈ ভি চি ডি চিৰ অধ্যক্ষজনে, এই ভৈৰাগুৰিৰ ভি চি ডি চি অধ্যক্ষজনে বা ইউ পি পি এল এজন কৰ্মী, ইউ পি পি এলৰ কেৱল ভৈৰাগুৰি ভি চি ডি চি গৰাকীৰ অধ্যক্ষৰ সেই গোটেই অঞ্চলটোতেই নহয়, যথেষ্ট চাৰিওফালে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। টকা, কেতিয়াবা টকা ওলায় বান্দেলে বান্দেলে, কেতিয়াবা দুৰ্নীতি নিবাৰকে যেতিয়া ৰেইড কৰে, অভিযান চলায়, তেতিয়া ওলায় বান্দেলে বান্দেলে টকা। টকা গণি শেষ কৰিব নোৱাৰে কেতিয়াবা। তেনেকুৱা ছবিও দৰ্শকে বহু হয়তো দেখিছে। কেতিয়াবা হয়তো টকাৰ আন দমে দমে ক'ত কেনেকৈ টকা ৰখা হয় সেই ধৰণৰ দৃশ্য কেতিয়াবা হয়তো পোহৰলৈ আহিছে। ৰাজনৈতিক নেতাৰ ঘৰত অভিযান চলাৰ সময়তে বান্দেলে বান্দেলে টকা, টকা গণি শেষ কৰিব নোৱাৰা এটা অৱস্থা। কিন্তু এইবাৰ যি দৃশ্য, এইবাৰ টকাৰ বিচনাত হৈছে, টকা দেহৰ ওপৰত লৈছে ইউ পি পি এল কৰ্মী এগৰাকীৰ অদ্ভুত কাণ্ড, টকাৰ বিচনাত হৈছে ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষ। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে বেঞ্জামিন বসুমতাৰীৰ ফটোখন। ধনৰ বিচনাখনত তেওঁ হৈছে, কিন্তু তেওঁৰ বিৰুদ্ধে যি গুৰুতৰ অভিযোগ এটা আছে যে পি এম এ ৱাই আঁচনিয়ে হওক বা এম জি এনৰেগা আঁচনিয়ে হওক, এইবোৰ আঁচনিৰ সুবিধা দিয়াৰ নামত ধন লয় আৰু এই পইচাৰ দুৰ্নীতি, এপইচাৰো দুৰ্নীতি নকৰোঁ বুলি ৰাজহুৱাভাৱে শপত খোৱা প্ৰমোদ বড়োৰ দল ইউ পি পি এল আঁচনিৰ নামত ধন লোৱাৰ এটা গুৰুতৰ অভিযোগ এইগৰাকী ইউ পি পি এল কৰ্মীৰ আছে। এতিয়া স্বাভাৱিকতে বহুতেই বহু কথা কৈছে। এইখন যি ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে, ইয়াৰ পিছতে বহুজনে মন্তব্য কৰিছে যে এই টকা ক'ৰবাত দুৰ্নীতিলে লোৱা আচলতে টকা নেকি, কিয়নো তেওঁৰ বিৰুদ্ধে টকা দুৰ্নীতিৰে আহৰণ কৰাৰ এটা অভিযোগ উত্থাপন হৈছে। ধনৰ বিচনাত হৈছে ইউ পি পি এলৰ এই ধৰণৰ এটা নাভুত নাশ্ৰত কাণ্ড এটা। আৰু ধনৰ বিচনাত হোৱা, ধনৰ ওপৰত হোৱা, চাৰিওফালে বান্দেলে বান্দেলে টকা,
আর এই মুহূর্তত আমি আমার সতীর্থ সাংবাদিক বীরেণসি ডেকার হইতে সংযুক্ত হয়েছো ফোন যোগে। বীরেণসি, এখন ফটো যথেষ্ট আসলে ভাইরাল হয়েছে, সোশ্যাল মিডিয়াত চর্চিত হয়েছে ফটোখন, যত টকার বিছনাত হয়েছে। কেতিয়াবা আমি দেখিছো যে বান্দলে বান্দলে টকা রেইডত কেতিয়াবা উদ্ধার করা হয়, কিন্তু এগারী UPPL কর্মী, এগারী কর্মীর বিরুদ্ধে কিন্তু একটা গুরুতর অভিযোগ আছে যে দুর্নীতির নামত দুর্নীতি করে, দুর্নীতিতে টাকা আহরণ করে। আর বহু প্রশ্ন উত্থাপন হয়েছে বীরেণসি এই ফটোখনের পিছতে। নিশ্চয় গীতাশ্রী, অতি আসলে একটা আচরিত কথা যে যিগৰাকী প্রমোদ বড়ো নেতৃত্বাধীন UPPL দলটোৱে যেতিয়া শপত চাইছিল, তেওঁলোকে প্রথমতে এই কথাটো কৈছিল যে আমি কোনো কাৰণত দুর্নীতিক প্রশ্রয় নিদো, আৰু দুর্নীতি কৰি আমি টকা নগদো বুলি তেওঁলোকে শপত খাই পেলাই আসলে দায়িত্ব লৈছিল। আৰু কিন্তু দায়িত্ব লোৱাৰ পাছত এতিয়া এখন যিখন বিছনা আমি দেখিছো, কেৱল তো আপুনি জেনে চাই তিনিয়ে কেৱল 500 টকীয়া নোট দেখিব, তাৰ ওপৰত সেইজন বেঞ্জামিন বসুমতাৰী শুই আছে, যিগৰাকী VCDC এগৰাকী অধ্যক্ষ। তেওঁ এনে আচলতে সেইসমূহ টকা তেওঁ ক'ত পালে? তেওঁৰ বিৰুদ্ধে আচলতে বহু অভিযোগ আছে। এটা সময়ত তেওঁ অভিযোগ আছে যে তেওঁ PM প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ তেওঁ দিয়াৰ নাম তেওঁ আত্মসাত কৰে, বা অন্য যিকোনো এটা তেওঁ চৰকাৰী আঁচনি দিয়াৰ নামত তেওঁ কোনো লোকৰ পৰা তেওঁ ধন লয়, এনেধৰণৰ বহু অভিযোগ আছে। কিন্তু সেই অভিযোগসমূহ সকলো ৰাইজে সেই সময়ত কৈছিল, আৰু দেখা পোৱা গৈছে আজি এখন যিখন ফটো ধৰক দেখা পোৱা গৈছে যে 500 টকীয়া বান্দোলৰ ওপৰত তেওঁ এখন বিছনা কৰিছে, বিছনাৰ ওপৰত তেওঁ অৰ্ধ উলংগ হৈ শুই আছে, আৰু তাৰ ওপৰত আকৌ তেওঁ টকাৰ নোট তেওঁ গাৰ ওপৰত আছে। গতিকে এই ক্ষেত্ৰত এটা কথা স্পষ্ট হৈছে যে এগৰাকী নেতা নিশ্চয়কৈ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে ফোনযোগে সংযুক্ত হৈছো। সুৰজ, টকাৰ ওপৰত হৈছে, টকা তেওঁ দুৰ্নীতিৰে আহৰণ কৰা তেওঁৰ বিৰুদ্ধে অভিযোগ আছে, আৰু তাৰ পিছত এইখন ফটো। হয় গীতাজী, যিখন ফটো টকাৰ ওপৰত শুই থকা বেঞ্জামিন বসুমতাৰী নামৰ VCDCৰ অধ্যক্ষ গৰাকীৰ বিৰুদ্ধে যিটো অভিযোগ উত্থাপিত হৈছে, এই ফটোখনে সমগ্ৰ BTR অঞ্চলত তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। বিশেষকৈ যি সময়ত এসাঁজ ভাত খাবৰ কাৰণে, একোটা চৰকাৰী আঁচনিৰ কাৰণে সাধাৰণ জনতাই হাবাথুৰি খাবলগীয়া হৈছে, তেনে সময়তে VCDCৰ দৰে অধ্যক্ষৰ দৰে এগৰাকী ব্যক্তিয়ে এনেধৰণৰ টকাৰ ওপৰত কেনেদৰে শুব পালে, ইমানখিনি ধন তেওঁ ক'ৰ পৰা সংগ্ৰহ কৰিলে, তাৰ ওপৰত ৰাইজৰ মাজত তীব্ৰ চৰ্চা হৈছে, আৰু সমগ্ৰ বিষয়টো জনসাধাৰণে বিচাৰিছে যে তদন্ত হওক। আৰু আচলতে তেওঁ ইমানখিনি টকাৰ উৎস ক'ৰ পৰা আহিল, টকাৰ বিছনাৰ ওপৰত শুই থাকিবলৈ 500 টকীয়া নোটৰ বান্দেল, এইসমূহ তেওঁৰ বিৰুদ্ধে যি অভিযোগ উত্থাপিত হৈছে সামাজিক মাধ্যমতো আমি দেখিবলৈ পাইছো, কোৱা হৈছে যে তেওঁ MGNREGA আর লগতে PMAY আর বিভিন্ন ধরনের উৎসর পর দেখে হয়তো হুঁয়ে বাবে দুর্নীতি সংঘটিত করেছিল, আর দুর্নীতি সংঘটিত করার বাবে এনে ধরনের টকার যিহেতু নির্বাচন সমাগত, এইখন ফটো কেতিয়ার ফটো বা এইখন ফটো কেতিয়া ভাইরাল হয়েছে, সেই সন্দর্ভত নিশ্চয় আরক্ষীরও এই বিষয়টো লৈ চকুত পড়ি, বিশেষকৈ ঠায়ে ঠায়ে ফ্লাইং স্কোয়াড গঠন করা হয়েছে, সেই দিকটো আছে? হয় নিশ্চয়কৈ, ইতিমধ্যে সমগ্ৰ দেশতে নিৰ্বাচনী আচৰণ বিধি যি বলবৎ হৈ আছে তাৰ মাজতে এখন ফটো ভাইৰেল হৈছে। ফটোখন আচলতে কেতিয়া হয় আৰু কেনেকৈ ভাইৰেল হ'ল, আৰু তেওঁৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপিত হৈছে সেই অভিযোগসমূহৰ বিষয়ে বা তাৰ ওপৰত হয়তো আৰক্ষী বিভাগৰ লগতে নিৰ্বাচনী যি আয়োগৰ আচৰণ বিধিৰ সৈতে জড়িত বিভাগ তেওঁলোকে হয়তো নিশ্চয় তদন্ত কৰিব। গীতাশ্ৰী, নিশ্চয়কৈ আপুনি লাইনত থাকক। এই মুহূৰ্তত আমি পুনৰবাৰ জনাইছো আমাৰ দৰ্শকক যে টকাৰ বিছনাত হৈছে এইজন ভৈৰাগুৰি VCDCৰ অধ্যক্ষ বেঞ্জামিন বসুমতাৰী। বেঞ্জামিন বসুমতাৰীৰ ফটোখন ভাইৰেল হৈছে, আৰু পোনপটীয়াকৈ আমি এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰৰ সৈতে। হীৰক, এই যিখন ফটো চৰ্চাত থকা য'ত ফটো, য'ত টকাৰ ওপৰত হৈছে, টকাৰ ওপৰত হোৱা বুলি কোনোবাৰ কাৰোবাৰ মুখত যে শুনা কথাষাৰ, আচলতে বাস্তৱ ৰূপত এই ফটোখনত ফলিয়া দেখা গৈছে যে টকাৰ ওপৰত হৈছে, টকাৰ বান্দিলত হৈছে, আৰু কমেও তাত 500 টকীয়া নোট চাৰিওফালে, নোটৰ বান্দেল, তাৰ পৰা অনুমান কৰিব পাৰি যে তাত 1,00,000 টকা আছে, 1,00,000 টকাৰ ওপৰত হৈছে, কেতিয়াৰ ফটো হ'ব পাৰে, আৰু এইখন ফটোয়ে কিন্তু ব্যাপক আচলতে প্ৰশ্ন উত্থাপন কৰিছে।
নিশ্চয়কৈ গীতাশ্ৰীয়ে যিখন বেঞ্জামিন বসুমতাৰী আচলতে ফটোখনে ভাইৰেল হোৱাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ বেঞ্জামিন বসুমতাৰী মই ক'ব বিচাৰিম যে ভি চি ডি চিৰ ভৈৰাগুৰি ভি চি ডি চিৰ তেওঁ অধ্যক্ষ বেঞ্জামিন বসুমতাৰী আৰু যিখন ফটো ভাইৰেল হৈছে তাত তেওঁ 500 টকীয়া যিবোৰ নোট আছে সেই নোটৰ ওপৰত হোৱা দেখিবলৈ পোৱা গৈছে। সাধাৰণতে শুনিবলৈ পোৱা যায় যে 500 টকীয়া নোটৰ ওপৰত এনেদৰে শুইছে এজন ব্যক্তি এনেদৰে শুনিব পোৱা যায়, কিন্তু এইখন ছ'চিয়েল মিডিয়াত এই ফটোখন অহাৰ পিছতেই আচলতে সকলো প্ৰকাৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইজন যিজন বেঞ্জামিন বসুমতাৰী জানিব পৰা অনুসৰি তেওঁ যিহেতু প্ৰধানমন্ত্ৰী যি আৱাস যোজনা ঘৰে হওক বা এনেকৈ পি এম আই ঘৰ বা এনেকৈ যি আঁচনি সেই আঁচনি নামত ব্যাপক উৎকোচ লোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে আৰু সেই যিবোৰ পইচা টকা ঘোচ লৈছিলে সেই ঘোচৰ পইচাৰে তেওঁ অৰ্থাৎ তেওঁ সেই বিচনাত হোৱা কথা এক প্ৰকাৰ যিহেতু বিভিন্ন লোকে অভিযোগ উত্থাপন কৰিছে। আৰু যিহেতু ইউ পি পি এলৰ যিটো প্ৰমোদ বড়ো অধ্যক্ষ প্ৰমোদ বড়োৰ এটা কথা যিসময়ত আচলতে তেওঁলোকে শপত লৈছিলে, শপত লোৱা এটা কথা কৈছিল যে কেতিয়াও যিহেতু বড়োলেণ্ডত কোনো ধৰণৰ বা বি টি এ ডি কোনো ধৰণৰ দুৰ্নীতি নহয়, দুৰ্নীতি আশ্ৰয় নিদিয়ে বুলি কৈছিলে। কিন্তু যিজন আচলতে ভি চি ডি চিৰ অধ্যক্ষ সেই অধ্যক্ষৰ ফটোখনৰ পৰা এটা কথা প্ৰমাণ হৈছে যে তাত এক প্ৰকাৰ দুৰ্নীতি হৈছে। যিবোৰ আচলতে হিতাধিকাৰী ঘৰে হওক বা অন্যান্য যিবোৰ আঁচনি সেই আঁচনি নামত এইজন যিজন বেঞ্জামিন বসুমতাৰী সেই বসুমতাৰী ব্যাপক ধন লোৱাৰ বা উৎকোচ লোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে। এতিয়া যিহেতু হিৰক কিমান সম্ভাৱনা আছে, এতিয়া যিহেতু এই ফটোখন ভাইৰেল হৈছে, চাৰিওফালে চৰ্চা হৈছে আৰু তাতে কেইবাটাও বান্দল দেখা গৈছে, বান্দলে 500 টকীয়া নোট তাত দেখা গৈছে, টকাৰ ওপৰত হৈছে, গাৰ ওপৰতো টকা বান্দল থৈছে, তেনেকুৱা পৰিপ্ৰেক্ষিতত এতিয়া আৰক্ষী নিশ্চয়কৈ চকুত পৰিব, কিয়নো এতিয়া যি নিৰ্বাচনৰ আচৰণ বিধি বলবৎ হৈ আছে, এই ফটোখন কেতিয়াৰ ফটো বা কিমান টকা তেওঁৰ বৰ্তমান হাতত আছে, এইবোৰ কথা নিশ্চয়কৈ স্বাভাৱিকতে আহিব প্ৰসংগটো। নিশ্চয়কৈ সেইবোৰ কথা প্ৰসংগ আহিব যদিও নিৰ্বাচন বিধি ইতিমধ্যে প্ৰযোজ্য হৈ আছে আৰু নিৰ্বাচন বিধিৰ সময়ত আচলতে ক'ৰ সেই ফটোখন কেতিয়াৰ হয়, আচলতে এতিয়াৰ ফটো নে আগৰ ফটো, এই বিষয়ে আৰক্ষীয়ে যদি তদন্ত আৰম্ভ কৰিব। ইতিমধ্যে যদি ছ'চিয়েল মিডিয়াত এখন ফটো ভাইৰেল হৈছে আৰু ভাইৰেলৰ পিছতে আচলতে আৰক্ষীয়ে এই ব্যৱস্থা গ্ৰহণ কৰিব। কিন্তু এটা কথা চাব লাগিব যে আচলতে কি এই দুৰ্নীতি পইচাবোৰ আচলতে তেওঁলোকে এই যি আৱাস যোজনা ঘৰে হওক বা অন্যান্য যিবোৰ হিতাধিকাৰী যিবোৰ পাবলগীয়া আঁচনি সেইবোৰ তেওঁ বৃহৎ উৎকোচ লোৱা অভিযোগ উত্থাপন হৈছে। সেই অভিযোগ আচলতে কিমান সত্যসত্যতা আৰু এই ক্ষেত্ৰত আটাইতকৈ চকুত পৰা দিশ যে তেওঁ টকাৰ বান্দলত হৈছে, কিন্তু সমান্তৰালকৈ তেওঁৰ বিৰুদ্ধে যি অভিযোগ আছে যে তেওঁ পি এম এ ৱাই আঁচনিয়ে হওক বা এম চি এনৰেগাৰ আঁচনিয়ে হওক এই আঁচনিবোৰৰ নামত হিতাধিকাৰীৰ পৰা আঁচনি সুবিধা দিয়াৰ নামত তেওঁ ব্যাপক ধন লৈ আহিছে আৰু ক'ৰবাত এই টকাবোৰ সেই দুৰ্নীতিৰে আহৰণ কৰা, যিহেতু তেওঁৰ বিৰুদ্ধে অভিযোগ আছে দুৰ্নীতিৰে আহৰণ কৰা টকাৰ গাড়ীত তেওঁ হৈছে নেকি, স্বাভাৱিকতে সেই প্ৰশ্ন। আৰু এই ফটোখন টকাৰ গাড়ীত হোৱা এইখন ফটো যথেষ্ট ভাইৰেল হৈ পৰিছে, চৰ্চা হৈছে চাৰিওফালে। হিৰক বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ। লগতে সুৰজ বসুমতাৰী আৰু বিএনচি ডেকাকো বিদায় দিছোঁ, ধন্যবাদ। সময়খিনিত এটা বিৰতিৰ